এই পিডিঅ'ত পান কাৰ্ড বনোৱাৰ ফুল প্ৰচেছ জনাই দিয়া হ'ব যিসকল ব্যক্তিৰ ওঠৰ বছৰ বা ওঠৰ বছৰ বেছি হৈছে সেইসকল ব্যক্তিৰ পান কাৰ্ড কেনেকৈ বনাব এই পিডিঅ'ত জনাই দিয়া হ'ব পান কাৰ্ড বনাবলৈ প্ৰথম অফলাইন এপ্লিকেশ্যন ফৰ্ম লাগিব অফলাইন এপ্লিকেশ্যন ফৰ্ম ফিল আপ কৰি তাৰপিছত অনলাইন জমা দিব লাগিব এই অফলাইন এপ্লিকেশ্যন ফৰ্মৰ লিংক এই পিডিঅ' ডেছক্ৰিপশ্যনত দিয়া থাকিব লিংকত ক্লিক কৰি ডাউনলোড কৰি তাৰপিছত প্ৰিণ্ট আউট কৰি ল'ব ইয়াতে ধৰি লওক বহুতকেইটা পেজ আছে মাত্ৰ দুখন পেজ প্ৰিণ্ট আউট কৰি ল'ব ইয়াতে ধৰি লওক এইটো হ'ল এক নম্বৰ ফৰ্ম তাৰপিছত এইটো হ'ল দুই নম্বৰ ফৰ্ম এইখিনি ফিল আপ কৰি তাৰপিছত কাম কৰিব ইয়াতে ফটো লগাব যাৰ পান কাৰ্ড বনাব ইয়াতে ফটো ৰাইট চাইডত তাৰপিছত ইয়াতে বাওঁফালে ফটো লগাব এই দুখন ফটো লগাব তাৰপিছত ইয়াতে যাৰ বনোৱা হ'ব পান কাৰ্ড তাৰ চহী ল'ব ইয়াতে যদি চহী নাজানে থাম দিব হৈ যাব আৰু ইয়াতে চিটো বাওঁফালে ফটো লগাব সেই বাওঁফালৰ যদি চহী জানে তেতিয়াহ'লে ফটোৰ ওপৰতে ক্ৰছ এটা চিগনেচাৰ কৰি দিব লাগিব ক্ৰছ চিগনেচাৰ এটা কৰি দিব হয়ে যাব পিছত যদি জানে নাজানে থাম দিলেই হল ফটো ক্রস করে এটা থাম দিলেই হয়ে যাব জানি লোক এরিয়া কোড এও টাইপ রেঞ্জ কোড এও নাম্বার কোড পাব এই ভিডিও ডেসক্রিপশন লিঙ্ক থাকবে ক্লিক করে এই পেজত আপনার আপনার যুক্ত সিটি হয় এই সিলেক্ট হবো ইতে চাইও মানে বি সিলেক্ট বি ক্লিক ইয়াত তার চিটি আছে ইাতে শো হয়েছে তারপর ইতে চাইও উদাহরণ ইয়াতে চলাক বরপেটা লিখা আছে মানে বরপেটা সিলেক্ট করছো ইয়াতে চেলক লিখা আছে এৰিয়া ক'ড এৰিয়া ক'ডৰ তলত লিখা আছে ইয়াৰ চেচ এল তেতিয়াহ'লে ইয়াতে মই লিখিম এৰিয়া ক'ড লিখা আছে ইয়াতে মই য়চ তাৰপিছত এইচ তাৰপিছত এল লিখিম এ অ' টাইপ এ অ' টাইপ ইয়াতে পাই গৈছে এ অ' টাইপ ডাব্লিউ আছে এই ডাব্লিউটো ইয়াতে লিখি দিলেই হৈ যাব তাৰপিছত ৰেঞ্চ ক'ড ৰেঞ্চক'ড ইয়াতে চেলক এই ৰেঞ্জ ক'ডৰ তলত টু লিখা আছে এনেকৈ বিচাৰি বিচাৰি ল'ব টু তাৰপিছত এ অ' নম্বৰ নাইনটি ওৱান এইখিনি ফিল আপ হৈ গ'ল ফটো তাৰপিছত এইও নাম্বাৰ এইখিনি কমপ্লিট হৈ গ'ল ইয়াতে চলক এক নম্বৰত কৈছে যে যদি পুৰুষ হয় তেতিয়াহ'লে শ্ৰী ইয়াতে টিক মাৰ্ক দিব আৰু যদি মহিলা হয় কুমাৰীত দি দিলেই হৈ যাব লাষ্ট নাম লিখিব দিছে ব্যক্তিৰ যদি মাত্ৰ এটা নাম আছে তেতিয়াহ'লে লাষ্ট নামত লিখি দিব এটা লাইনত আৰু যদি ফাৰ্ষ্ট নেম আছে ফাৰ্ষ্ট নেমত লিখি দিব যদি মিডিল নেম আছে মিডিল নেমত লিখি দিব হৈ যাব তাৰপিছত ইয়াতে পান কাৰ্ডত কেনেকৈ নাম প্ৰিণ্ট হৈ আহিব দুই নম্বৰত লিখি দিব ছিংগল লাইনত এটা লাইনত লিখি দিব যদি ফার্ষ্ট নেম মিডিল নেম লাষ্ট নেম আছে তেতিয়াহ'লে ফাৰ্ষ্ট নেম লিখিব তাৰপিছত এটা বক্স এৰি দিব বক্স এৰি তাৰপিছত মিডিল নেমটো লিখিব তাৰপিছত লাষ্ট নেমটো এটা বক্স এৰি লাষ্ট নেম লিখিব এনেকৈ লিখিব তাৰপিছত ইয়াতে তিনি নম্বৰত ইয়াতে ন'ট টিক দিব তাৰপিছত ইয়াতে চেলক জেণ্ডাৰ কিষ হয় চাৰি নম্বৰত মেইল ফিমেল যিটো হয় সেইটো টিকমাক দি দিব পাঁচ নম্বৰত জন্মৰ তাৰিখ ডেট অফ বাৰ্থ ইয়াতে লিখি দিব সম্পূৰ্ণ ছয় নম্বৰত ইয়াতে ন'ট টিক দিব তাৰপিছত ইয়াতে দেউতাকৰ নাম লিখিব তাৰপিছত ইয়াতে ফাদাৰ্ছ নেম টিক মাক দিব দেউতাকৰ নাম পান কাৰ্ডত আহি যাব আৰু যদি মাকৰ নাম লাগে তেতিয়াহ'লে ইয়াতে য়েছ কৰিব তাৰপিছত মাকৰ নাম লিখিব ইয়াতে মাকৰ নাম লাগে বুলি টিক মাক দি দিব যিকোনো এটা দেউতাকৰ নাম বা মাকৰ নাম যদি মাকৰ নাম লয় তেতিয়াহ'লে ইয়াতে ছয় নম্বৰত য়েচ কৰি তাৰপিছত মাকৰ নাম য'ত লিখিব লাগিব ইয়াতে লিখি তাৰপিছত ইয়াতে মাকৰ নাম লাগে বুলি টিক মাক দিব আৰু যদি দেউতাকৰ নাম লাগে ইয়াতে নোট টিক দিব ছয় নম্বৰত নোট টিক দি দেউতাকৰ নাম লিখিব আৰু ইয়াতে ফাদাৰ্ছ নেম য'ত লিখা আছে ইয়াতে টিক মাক দিব সাত নম্বৰত ইয়াতে ফ্লেট দ'ৰ ৰুম ইয়াতে ব্লক ইয়াতে ঘৰ নম্বৰ দিব পাৰিব বা কেয়াৰ অফ দেউতাকৰ নাম দিব পাৰিব চি অ' লিখি দেউতাকৰ নাম দিলেই হৈ যাব বা দোকানৰ নাম দিলেই হৈ যাব ইয়াতে চলক ভিলেজ অৰ্থাৎ গাঁৱৰ নাম লিখিব পষ্ট অফিচ এইটো বক্সত লিখিব চাব ডিভিশ্যন অৰ্থাৎ মহকুমা এইটো বক্সত লিখিব ডিষ্ট্ৰিক্ট এইটো বক্সত লিখিব আপোনাৰ জিলাৰ নাম লিখিব ৰাজ্য ইয়াতে আছাম দিব ইয়াতে জিপক'ৰ্ট পিনক'ড ইয়াতে লিখিব তাৰপিছত কাণ্ট্ৰি ইণ্ডিয়া অফিচ এড্ৰেছ নালাগে তাৰপিছত আঠ নম্বৰত ইয়াতে ৰেচিডেণ্ট এড্ৰেছ ইয়াতে টিক মাক কৰি দিব তাৰপিছত ন নম্বৰত ইয়াতে প্লাছ নাইন অন লিখি দিব তাৰপিছত এছ টি ডি ক'ড এইটো নালাগে ইয়াতে মোবাইল নম্বৰ এইটো বক্সত লিখি দিব তাৰপিছত ইমেইল আই ডি এইখিনি লিখি দিব দহ নম্বৰত ইয়াতে ইণ্ডিভিজুৱেল টিক মাক কৰি দিব তাৰপিছত ইয়াতে চা লওক এঘাৰ নম্বৰ নালাগে বাৰ নম্বৰত ইয়াতে আধাৰ নম্বৰ ইয়াতে দি দিব ইয়াতে চলক বক্স আছে এই বক্সত বাৰ সংখ্যাৰ আধাৰ নম্বৰ ইয়াতে লিখি দিব তাৰপিছত ইয়াতে চাওক নেমেছাৰ আধাৰ ইয়াতে আধাৰ কাৰ্ডত কেনেকুৱা নাম আছে ছিংগল লাইনত লিখি দিব এটা লাইনত লিখি দিব ফাৰ্ষ্ট নেম লাষ্ট নেম মিডিল নেম এটা লাইনতে লিখি দিব হৈ যাব ইয়াতে আধাৰ নম্বৰ ইয়াতে আধাৰ কাৰ্ডত কেনেকুৱা নাম আছে এই চিংগল লাইনত লিখি দিলে হৈ যাব তাৰপিছত তেৰ নম্বৰত ইনকাম ফ্ৰম আদাৰ চ'ৰ্চ ন' ইনকাম বা যিটো হয় সেইটো চিলেক্ট কৰি দি দিব টিক মাৰ্ক দিব তাৰপিছত চৈধ্য নম্বৰ নালাগে তাৰপিছত পোন্ধৰ নম্বৰত আহিব আধাৰ কাৰ্ড আধাৰ কাৰ্ড আধাৰ কাৰ্ড তাৰপিছত ষোল্ল নম্বৰত যাৰ পান কাৰ্ড বনোৱা হৈ আছে সেই ব্যক্তিৰ নাম লিখিব তাৰপিছত ইয়াতে চেলক ইয়াতে লিখিব যদি পুরুষ হয় তো হিম সেল্প আর যদি মহিলা হয় হার্প সেল্প তারপর প্লেস ইয়াতে ঠাই নাম ভেলেজ বা ডিস্ট্রিক্টর নাম লিখে তার পিছত শহী বা থাম ইয়াতে দিব তার এপ্লাই করেছে সেই ডেট দি দিব এইখানে যেতে কমপ্লিট হব তার কাম করব এই ওয়েবসাইটত ভিজিট ইয়াতে করবেন চাল অনলাইন এপ্লাই কৰিম এপ্লাই পেন কার্ড এই ওয়েবসাইটত ভিজিট করছো লগ ইন অপশন আছে ওপৰত ক্লিক করেছো তার ইয়াতে ইউজাৰ আই ডি পাছৱৰ্ড এণ্টাৰ কৰি লগ ইন হ'ম এইটো আইডি ল'ব লাগিব তাৰপিছতে লগ ইন হৈ কাম কৰিব পাৰিব এতিয়া মই ইয়াতে ইউজাৰ আইডি পাছৱৰ্ড এণ্টাৰ কৰি লগ ইন হ'ম লগ ইন হোৱাৰ পিছত ইয়াতে চাউলক বাওঁফালে লিখা আছে এন এছ ডি এল মেনেজমেণ্ট ইয়াতে ক্লিক কৰিব তাৰপিছত নিউ পান কাৰ্ড লিখা আছে ইয়াতে চাওক এন এছ এন এছ ডি এল মেনেজমেণ্ট নিউ পান কাৰ্ড ইয়াতে ক্লিক কৰিছোঁ তাৰপিছত এনেধৰণৰ ইণ্টাৰফেচ আহিছে ইয়াতে ইণ্ডিভিজুৱেল থাকিব দিব তাৰপিছত লাষ্ট নেম কি আছিল লিখিব যদি ফাৰ্ষ্ট নেম আছিল লিখি দিব তাৰপিছত ইয়াতে চাই লওক নেম অন্ড পান কাৰ্ডত কেনেকৈ নাম আহিব ইয়াতে লিখিব অফলাইন ফৰ্মত যেনেকৈ ফিল আপ কৰিছিল তেনেকৈ ফিল আপ কৰিব ইয়াতে ডেট অফ বাৰ্থ চিলেক্ট কৰিব জেণ্ডাৰ কি হয় মেল ফেমেল যিটো হয় সেইটো চিলেক্ট কৰিব তাৰপিছত ইয়াতে দেউতাকৰ নাম তাৰপিছত দেউতাকৰ লাষ্ট নেম ফাৰ্ষ্ট নেম যিটো হয় সেইটো লিখি দিব তাৰপিছত ইয়াতে আধাৰ নম্বৰ আধাৰ কাৰ্ডত কেনেকুৱা নাম লিখা আছে ইয়াতে লিখিব তাৰপিছত মোবাইল নম্বৰ ইমেইল এড্ৰেছ ৰুম ব্লক ড'ৰ ইয়াতে ঘৰ নম্বৰ বা দোকানৰ নাম বা কি আৰু দিলেই হ'ল তাৰপিছত ভিলেজ ইয়াতে লিখিব গাঁৱৰ নাম লিখিব তাৰপিছত পষ্ট অফিচ ইয়াতে লিখিব তাৰপিছত মহকুমা কি হয় ইয়াতে লিখিব তাৰপিছত ডিষ্ট্ৰিক কি হয় ইয়াতে লিখিব ষ্টেট ইয়াৰ পৰা আছাম চিলেক্ট কৰিব তাৰপিছত পিনক'ড ইয়াতে লিখিব তাৰপিছত পান কাৰ্ড ইয়াতে নৰ্মেল চিলেক্ট কৰিব বছৰ বছর হয়েছে নর্মাল ওঠের বছর বা ওঠের বছর বেশি ব্যক্তির নর্মেল সিলেক্ট পিছত তারপর সিটি সিলেক্ট করবো সিটি কি হয় আপনার বহুত সিটি আছে অলরেডি শো হয়েছিল আপনার জিটু অ্যালফাপেট হয় সেইটি সিলেক্ট করব তারপর সিটি আহিব আপনার সিটি সেই সিটি নাম কোড বলছি টাইপ ব্রাঞ্চ কোড অফলাইন ফর্মত যে ফিল আপ করেছিল ইলেক্ট যিখিনি তথ্য ইয়াতে দিছিল সেই তথ্যখিন কোড এও টাইপ রেঞ্চ কোড এও নাম্বার লিখি দেব তারপর ইলক পি ডিএফ ফাইল অফলাইন ফর্ম ফিল আপ করা হয়েছে এই ফর্ম পিডিএফ বানাব ইয়াতে পি ডিএফ এটু ফর্ম এই প্রথম পেজ পিছত দুই নম্বর পেজ পিছত আধার কাৰ্ড এই তিনিটা মিলিয়ে একটা পিডিএফ হব দুই এমবির তলত হবো আপলোড কৰি দিব হৈ যাব তারপর সাবমিট কৰি দিব আপলোড হয়ে যাব ফৰ্ম যিটো অফলাইন আছে ব্লেক পেন ইউজ কৰি ফিলাপ কৰিব এইখিনি যেতিয়া কমপ্লিট হ'ব হোৱাৰ পিছত এই ডেছবৰ্ড লিখা আছে ইয়াতে ক্লিক কৰিব তাৰপিছত পান কাৰ্ড এপ্লাই কৰিছে তাৰপিছত কেনেকৈ চাব যে পান কাৰ্ড কি হ'ল একচেপ্ট হ'ল নে ৰিজেক্ট হ'ল তাৰপিছত এনেছ ডেল মেনেজমেণ্টত আহিব লিষ্ট অফ পান ইয়াতে চাওক এনেছ ডেল মেনেজমেণ্ট বা ফালে লিখা আছে তাৰপিছত লিষ্ট অফ পান আছে পান কাৰ্ড আছে ইয়াতে ক্লিক কৰিব তাৰপিছত ইয়াতে ৰেকৰ্ডখিনি চাব পাৰিব যে পান কার্ড ইয়াতে চলক রেসপন্স লিখা আছে রেসপন্সর তলত লিখা থাকিব যে পান কার্ড একসেপ্ট হল নেজেক্ট হল চাব চাবি আর ইয়াতে চালক এ সি কে ডিটেইলস ইয়াতে একনলেজমেণ্ট নাম্বার পাব যদি স্টেটাসট সাকসেস শো হয়েছে একনলেজমেণ্ট ডিটেইলস এ সি কে ডব্লিউ জি লিখা আছে তাতে নাম্বার শো হবো একনলেজমেণ্ট নাম্বার তাতে ক্লিক করব স্লিপ অর্থাৎ একনোলজমেন্ট রিচিপ ডাউনলোড করব তার যদি ইয়াতে ৰিজেক্ট হয় কিহৰ কাৰণে ৰিজেক্ট হৈছে ইয়াতে চাব পাৰিব আৰু যিটো এমাউণ্ট আপোনালোকৰ পৰা কাটিব সেইটো এমাউণ্ট আপোনালোকে ৰিজেক্ট হ'লে লগে লগ ৰিফাণ্ড পাব এনেকৈ অফলাইন এপ্লিকেশ্যন ফৰ্ম ফিল আপ কৰি অনলাইন ছাবমিট কৰিব লাগে তাৰপিছত তিনিদিন বা পাঁচদিন বা সাত দিনৰ ভিতৰত পান কাৰ্ড আহি যায় প্ৰায়বোৰ পান কাৰ্ড তিনিদিন চাৰিদিন বা পাঁচদিনতে আহি যায় যিসকলে আইডি ল'ব বিচাৰিছে আইডি লৈ কাম কৰিব পাৰিব এই ভিডিঅ' ডেছক্ৰিপশ্যনত লিংক দিয়া থাকিব লিংকত ক্লিক কৰি আই ডি লওক আৰু কাম কৰক যিসকলে পান কাৰ্ড বনাব বিচাৰিছে বনাবও পাৰিব